নমস্কার আপুনি চাইছে কিয়েন নিউজ শাসকীয় পক্ষক বিচাৰি বা কোনো মন্ত্ৰী বিধায়কক বিচাৰি আপুনি বৰ্তমান দিশপুৰলৈ আহিছে নেকি কিন্তু বৰ্তমান ৰজাবিহীন দিশপুৰ বৰ্তমান দিশপুৰত নাই বা ৰাজ্যত নাই বিজেপিৰ এজনো মন্ত্ৰী অথবা বিধায়ক ৰাজ্যত নাই এজনো মন্ত্ৰী বা বিধায়ক ৰজাবিহীন জনসাধাৰণ শূন্য দিশপুৰ মুম্বাইত সকলো বিজেপিৰ 62জন মন্ত্ৰী বিধায়ক বৰ্তমান মুম্বাইত কালিৰে পৰা অহা 3 দিনলৈ মুম্বাইতে থাকিব মন্ত্ৰী তথা বিধায়কসকল বিজেপিৰ বিধায়ক মন্ত্ৰীৰ প্ৰশিক্ষণ মুম্বাইত ছচিয়েল মিডিয়াত প্ৰকাশ কৰিলে প্ৰাতঃ ভ্ৰমণৰ ফটো 14 নৱেম্বৰলৈকে মুম্বাইতে থাকিব মন্ত্ৰী বিধায়কসকল প্ৰশিক্ষণ আৰম্ভ হৈছে আজিৰে পৰা 3 দিনৰ প্ৰশিক্ষণৰ বাবে বৰ্তমান মুম্বাইত আছেগৈ ৰাজ্যৰ 62জনকৈ মন্ত্ৰী বিধায়ক 3জনৰ বাহিৰে মূলতঃ বিজেপিৰ সকলো মন্ত্ৰী বিধায়ক অহা 14 নৱেম্বৰলৈকে থাকিব মুম্বাইতে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাসহ কেইগৰাকীমান মন্ত্ৰী বিধায়কৰ প্ৰাতঃ ভ্ৰমণৰ ফটো ইতিমধ্যে প্ৰকাশ কৰিছে ছচিয়েল মিডিয়াত আজিৰে পৰা আৰম্ভ হৈছে প্ৰশিক্ষণ কাৰ্যসূচী কালিৰে পৰা বিজেপিৰ এই 62জনকৈ মন্ত্ৰী বিধায়কৰ মুম্বাই গমনৰ ফলত এতিয়া প্ৰায় খালী হৈ পৰিছে মন্ত্ৰী বিধায়কৰ আৱাস বা জনতা ভৱন 3 দিনৰ সকলো কাৰ্যসূচী বাতিল কৰা হৈছে ৰাজ্যৰ এই বিশেষ প্ৰশিক্ষণ কাৰ্যসূচীৰ বাবে যিহেতু ৰাজ্যৰ বহুকেইজন ন বিধায়ক ৰাওনা হৈছে স্বাভাৱিকতে উৎকণ্ঠা লাভ কৰিছে এই বিষয়টোৱে জনসাধাৰণৰ মাজত এই মুম্বাইত প্ৰশিক্ষণৰ বাবে ৰাওনা হোৱাক লৈ মন্তব্য কৰিছে বিৰোধী পক্ষই অহা 14 নৱেম্বৰত অসমলৈ ঘূৰি অহাৰ পিছতহে জানিব পৰা যাব বা লক্ষণীয় হ'ব এই প্ৰশিক্ষণৰ দ্বাৰা কিমান লাভান্বিত হয় জনসাধাৰণৰ প্ৰতিনিধিৰূপে প্ৰশিক্ষণ লোৱা মন্ত্ৰী বিধায়কসকলৰ দ্বাৰা ৰাজ্যৰ সৰ্বসাধাৰণ লোক